Tushar lights, state solar light. 20 watt, 20 watt, 20 watt, 20, 20 plus 40, 20, 60, total 60 watt solar light. Here the switch আছে তাৰপিছতে ইয়াত আছে এইটো solar. It is solar light. এই সুইচটো এবাৰে দিলে তাৰপিছত নেক্সট দিব নালাগে। মই সুইচটো অফ কৰি দিম। এতিয়া সুইচটো অফ কৰি দিম। অফ। ইয়াৰ পেকেটিংটো দিয়া হৈছে এইটো LED ষ্ট্ৰীট লাইট মডেল নম্বৰ ইমান। এইটো ওপৰ পিনে থাকিব। এইটো হৈছে LNT। ইয়াত আপোনাৰ পাইপ সোমাব। হ'লে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব আৰু লাইক কমেণ্ট কৰিব আৰু নম্বৰ দিয়া হ'ব।